গৌরব গগৈ জয়ৰ বাবে বৰভোজ পাতিলে সাধাৰণ ভোটাৰে। মাছ মাংস পনীৰ নিৰামিষ সকলো আছে। মাছ মাংস পনীৰ নিৰামিষ এনেকে খানা এটা দিছে, তাৰ লগত আমি লাগি মেলি দিছো। প্ৰায় 1200 মানুহে উদৰ পুৰাই খাইছে। এজন নেতা কিমান ভাল পালে এনেকুৱা কাম কৰিব পাৰে কোনো ব্যক্তিয়ে। এইজন তিতাবৰৰ কোবাহলা চাহ বাগিচাৰ শংকৰ রাও। তেওঁ নেতা নহয়, এজন সাধাৰণ ভোটাৰ, কিন্তু মনে প্ৰাণে ভাল পায় গৌৰৱ গগৈ। সেয়ে নিজৰ পছন্দৰ প্ৰাৰ্থীগৰাকী জয়ী হোৱাৰ পাছতেই নিজৰ পকেটৰ ধনেৰে ৰাইজক উদৰ পুৰাই খোৱালে ব্যক্তিজনে। বিধে বিধে ব্যঞ্জন প্ৰস্তুত কৰিছে। মাছ মাংস পনীৰ নিৰামিষ সকলো আছে। শংকৰে আয়োজন কৰা ভোজ ৰাইজে উদৰ পুৰাই খাইছে। শুনক কি কয় শংকৰ ৰাওয়ে। মই গৌৰৱ গগৈ ভাল পাওঁ, মানে বহুত ভাল পাওঁ। আমাৰ ঘৰত মানে আগৰ দিনৰ পৰা গগৈদাক মানে তাৰ দেউতাক ভাল পায়, তৰুণ গগৈ ডাঙৰীয়াক। এতিয়া ধৰ তাক ভাল পোৱাৰ কাৰণে আমাৰ যোৰহাট সমষ্টিত ভালকে জিকিছে, ভোটত যথেষ্ট ভোটত জিকাৰ কাৰণে মোৰ ফালৰ পৰা খানা এটা আয়োজন কৰিছোঁ। আৰু গৌৰৱ গগৈ ভাল হৈছে, আৰু আগলে ভাল হ'ব লাগে। আৰু খানাটো এতিয়া হৈছে কুকুৰা মাংস হৈছে, আৰু মাছ হৈছে, আকৌ দালি ভাত আৰু পনীৰ আকৌ বুট এনেকে কৰি ভাতটো দিয়া হৈছে। শংকৰে আয়োজন কৰা খানা খাই সুখী ৰাইজ দিছে ধন্যবাদো। হয়, ভাল পোৱা কথা, ভাল লগা দিন আজি। আমাৰ গৌৰৱ গগৈ আমাৰ যোৰহাট লোকসভা সমষ্টিৰ এজন যোগ্য প্ৰাৰ্থী হিচাপে, এজন ভাল যুৱক হিচাপে আমি পাইছোঁ। গতিকে তেওঁক যোৰহাট সমষ্টিবাসী ৰাইজে ভোট দিয়াৰ কাৰণে আমাৰ বোকাহোলা শংকৰ ৰাও নামৰ এজন যুৱক, তেওঁ নিজ পুঁজিৰে গৌৰৱ গগৈ জিকাৰ জয়ী হোৱাৰ কাৰণে তেওঁ খানা আয়োজন কৰিছে প্ৰায় 1200-1000 লোকৰ কাৰণে। গতিকে সেই খানা আয়োজন কৰাৰ কাৰণে ৰাইজে খুব ভাল পাইছে, আৰু লগতে মুৰ্গী মাংস যোগাৰ কৰিছে, মাছৰ যোগান কৰিছে, নিৰামিষ খোৱাসকলৰ পনীৰ আয়োজন কৰিছে। গতিকে খুব ভাল লাগিছে আজি শংকৰাও কৰাৰ কাৰণে, তেওঁক আজি খুব ধন্যবাদ দিছোঁ। আৰু আজি বোকাহালা চাহ বাগিচা শংকৰ আৰু এজন মোৰ বন্ধু হয়, তেখেতে মানে আমাৰ যোৰহাট সাংসদ মানে গৌৰৱ গগৈ জিকাৰ কাৰণে মানে ভোজৰ আয়োজন কৰিছে, খানা এটা দিছে, সকলো ৰাইজকে দিছে। ইয়াত ৰাইজ মানে 1000-1200 আহিব, আৰু ইয়াত মানে মাছ মাংস পনীৰ নিৰামিষ এনেকৈ খানা এটা দিছে, তাৰ লগতে আমি লাগি মেলি দিছোঁ। গৌৰৱ গগৈ এজন ভাল সাংসদ, সেইটো কাৰণে আমাৰ বহুত ভাল হৈছে। তাৰ আনন্দ, তাৰ ফূৰ্তিতে আমি এই খানাটো আয়োজন কৰিছোঁ, আৰু তাৰ লগত ময়ো সহায় কৰি দিছোঁ লগতে লগৰ কাৰণে। তিতাবৰৰ পৰা মঞ্জিত হাজৰিকা, NB News।